এই বিহু শব্দটো বৈহু বা পৈহু শব্দৰ পৰা আহিছে বুলি আমি যে কৈছো যে আমাৰ বিহু কোনে সৃষ্টি কৰিছিলে তেতিয়া আমি তিনিটা শব্দ কওঁ নিৰক্ষৰ চহা আৰু হোজা। বন্ধুসকল আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ, মই পলাশে। আজি আছোঁ মৰাণত আৰু মৰাণৰ যিহেতু অসমৰ লোক সংস্কৃতি গৱেষক তথা মৰাণ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ আৰু লগতে আমি বৰবিহুৱা নামেৰে পৰিচিত, আমি আপোনালোকে নিশ্চয় চিনি পাইছে ছাৰক, আৰু লগতে আমাৰ ভাৰত চৰকাৰৰ সংগীত নাটক একাডেমীৰ সাধাৰণ পৰিষদলৈ পাঁচজন সদস্য মনোনীত কৰে, তাৰে ভিতৰত এয়া হৈছে ডক্টৰ অনিল শইকীয়া ছাৰ। ছাৰ ভালে আছেনে? নমস্কাৰ নমস্কাৰ নমস্কাৰ। বিশেষকৈ আমাৰ জাতীয় উৎসৱ যিহেতু বিহু হয় আৰু বিহুৰ বিষয়ে বহুতো নজনা কথা আৰু বিহুৰ ইতিহাসৰ বিষয়ে আজি জানিবলৈ চেষ্টা কৰিম ছাৰৰ পৰা, সেইবাবে ছাৰৰ ওচৰলৈ আহিলোঁ। আজি ছাৰ আপোনাৰ পৰা বিশেষকৈ জানিবলৈ চেষ্টা কৰিম, বিহু যিহেতু আমাৰ জাতীয় উৎসৱ হয় আৰু জাতীয় উৎসৱ বিহুৰ বিষয়ে ইতিহাসৰ বিষয়ে অলপ জানিবলৈ চেষ্টা কৰিম আপোনাৰ পৰা, আৰু লগতে কৰ্ম বিকাশৰ বিষয়ে অলপ আজি ডেটলৈকে কেনেকুৱা কি হৈছে সেই বিষয়ে জানিব চেষ্টা কৰিম ছাৰ। মই ভাবোঁ যে এতিয়া অসমৰ মানুহে বিহুৰ বিষয়ে কৰ্ম বিকাশৰ বিষয়ে নজনাকৈ থকা নাই। কিন্তু মোৰ এটা ভাল লাগিছে যে এই যিটো কৰ্ম বিকাশ, হয় হয়, যিটো ধাৰা, এইটোৰ বিষয়ে এই অধমেই দেখুৱাইছিলোঁ যে আঠটা স্তৰ আছে আমাৰ বিহুৰ। হয় হয়, এইটো বহুতবাৰ বহুত ঠাইত কৈছোঁ যে প্ৰথম স্তৰটো আমি জানো যে অৰণ্যৰ কাষত আছিলে, মাজত নহয় দেই, কাৰণ অৰণ্যত হাবি, তেতিয়া বাঘ ভালুক সেইবিলাক আছে, ৰাতি ৰাতি বিহু কৰিছিলে বুলি কৈছিলে। আৰু অৰণ্যৰ মাজত মাজত নহয় কাষত বা পথাৰৰ মাজত জুৰিয়াহঁতৰ তলত আবেলি সময়ত এটা সময়ত বিহু মাৰিছিলে। তেতিয়াৰ দিনত আজিৰ পৰা 500 বছৰ আগলৈকে যোৱাচোন, হয় হয়, যে স্কুল নাই, কলেজ নাই, কোৰ্ট নাই, কাছাৰী নাই, হস্পিটেল নাই, তেল কোম্পানী নাই, ৰেল কোম্পানী নাই, গেছ কোম্পানী নাই, তেনেকুৱা এটা যুগত তেতিয়াতো অফুৰন্ত মানুহৰ আজৰি সময় আৰু স্কুল কলেজ নাই মানে হোমৱৰ্ক নাই, পঢ়িবলৈ নাই, কি কৰিব এতিয়া। তেতিয়া তাৰো আগৰ কথা কৈছোঁ, তাৰ আগতে মানুহে প্ৰথমতে শুকান খেতি কৰিছিলে, এই পানী খেতি কৰা নাছিলে, ৰুই দিয়ে কিবা কিবি হৈ যায়, পাছত পানী খেতি কৰিবলৈ শিকিলে, পানী ধান খেতি কৰিবলৈ শিকিলে। আমাৰ চুকাফা যেতিয়া অসমলৈ আহিছিলে তেতিয়া মুং ডুং চুং খামলৈ আহিছে বুলি কৈছে, সোণালী শস্য দেশলৈ আহিছে বুলি কৈছে। বাৰু এতিয়া কিছুমান কথা কওঁ যে এই যে আমি যেতিয়া যিটো বিহু পাই আছো, মই ৰাতি কৰিছে বুলি কৈছো দেই, সেই ৰাতি যিটো বিহু কৰিছিলে, যিবোৰ বিহু নাম গাইছিলে, বিহু কৰিবলৈ তিনিটা বস্তু লাগিব, এটা বিহু নাম লাগিব, দ্বিতীয়টো ঢোলৰ ছন্দ লাগিব, এইবিলাক লাগিব, তাৰপিছতে লাগিব বিহু নাচ, তিনিটা বস্তু লাগিব। নাচটো কৰিবলে, ঢোল বজাবলে তাৰ লগত বিহু নামটো লাগিব, বিহু নামটো ৰচনা কৰিবলে কিছুমান শব্দ লাগিব, শব্দবিলাক নহলেতো নামটো নহব, শব্দবিলাক কি কি, যে বিহু নামত যি নাই অসমত সেয়া নাই বুলি কৈছে। গোটেই গছৰ নামবিলাক আছে বিহুত, হয় নেকি? আছে, সব গছৰ নাম আছে, ফুলৰ নামবিলাক আছে, নদীৰ নামবিলাক আছে, দেখো নৈ এৰিব পাৰ মই লাহৰি, বগদৈ নৈতে পলবাই আছিলো, বা তেনেকৈ চম্পা ফুল পিন্ধিলে পিন্ধোতা নোলালে, ঔ ফুল পিন্ধিব কোনে, গাবৰু কালতে নিওতা নোলালে, বিগুৰি হলে নিব, যে এই যে সেইবিলাক, কিন্তু প্ৰথম মন কৰা, প্ৰথম নামকৰণ, আমি যে কৈছো যে আমাৰ বিহু কোনে সৃষ্টি কৰিছিলে তেতিয়া আমি তিনিটা শব্দ কওঁ, নিৰক্ষৰ চহা আৰু হোজা। যে নিৰক্ষৰ চহা আৰু হোজা মানুহবিলাকে বিহু সৃষ্টি কৰিছিলে, চহা মানে খেতিয়ক, হয়, খেতিয়কসকলে সৃষ্টি কৰিব লাগিব। নিৰক্ষৰ এই শব্দ তিনিটা ক'লে মোৰ বৰ দুখ লাগে, কিয় জানানে? সেইকাৰণেহে নিৰক্ষৰ, কাৰণ তেতিয়া স্কুল কলেজ নাই, সেইটো আছিলে নহয় জানো, স্কুল কলেজ নাই, নাথাকিলে মানুহ নিৰক্ষৰ নহয় কি হ'ব? আৰু চহা বুলি যে কৈছো, খেতি, খেতি নকৰি কৰিব কি কৰিব, সেই সময়ত খেতিয়ে কৰিব লাগিব। আৰু হোজা, হোজা বুলি তুমি কেনেকে ক'বা, ইমানবোৰ চৰাইৰ নাম দিলে, ইমানবোৰ ফুলৰ নাম, ইমানবোৰ নদীৰ নাম, ইমানবোৰ গছৰ নাম, ইমানবোৰ দেৱ দেৱতাৰ নাম দিলে, ইমানবোৰ সাধু সৃষ্টি কৰিলে, ইমানবোৰ মন্ত্ৰ সৃষ্টি কৰিলে, তাৰপিছত ইমানবোৰ
নাম সৃষ্টি কৰিলে, আই নাম, বিয়া নাম, ধাই নাম, মণিকৰ গীত, ফুলকৰ গীত, জনাগাবৰ গীত, পকলা পৰৱৰ্তী গীত, সেইখিনি কৰ সৃষ্টি কৰাৰ আগতে কিন্তু মানুহে নামখিনি দি লৈছিলে, হয় হয়, দেই ফুলৰ নাম, গছৰ নাম, সেই নামখিনিৰ ওপৰত ভিত্তি কৰি, শব্দবিলাকৰ ওপৰত ভিত্তি কৰি হৈছে। কিন্তু এই যে শব্দবিলাক আমি কৈছোঁ অসমীয়া ভাষাত, ভাষাত কৈছোঁ যে অসমীয়া ভাষাটো সৃষ্টি হোৱাৰ কিমান বছৰ হৈছে, আমাৰ ইয়ালৈ প্ৰথম বিভিন্ন জনগোষ্ঠী আহিছিলে, চুতীয়াসকল আহিছিলে যাক বুঢ়া টাই বুলি কওঁ, আহোমসকল আহিছিলে, মংগলীয় থালৰ ব্যক্তিসকল আহিছিলে, এই জনগোষ্ঠীসমূহ আছিলে। তে অসমীয়া যিটো ভাষা এইটো সপ্তম শতিকাৰ, তাৰ আগৰ বুলি কোৱা যায়, তাৰ আগতো শিলালিপি পোৱা গৈছে, আমি সপ্তম শতিকাত অসমীয়া ভাষাৰ নিদৰ্শন পাওঁ শয্যা গীতবিলাকত, কি গীত ক'লে, শয্যা গীত, শয্যা গীত তাত আমি পাওঁ। আৰু যদি সপ্তম শতিকাৰ পৰা হয়, এতিয়া 700 চনৰ পৰা, এতিয়া 2200 চন, গতিকে 1300 বছৰমান, এতিয়া 2100 চন, 2100 চনলৈ কিমান হ'ব, 1200-1300তকৈ বেছি বছৰ হোৱা নাই অসমীয়া ভাষাটোৰ। এতিয়া আমি যিখিনি বিহু গীত পাই আছো, বাৰু সেই বিহু গীতখিনি গাই ৰাতি ৰাতি বিহু মাৰিছিলে। আমাৰ ৰজনীকান্ত বৰদলৈ ৰঙিলী উপন্যাসত লিখিছে, সেইখন উপন্যাস 1925 চনত লিখা, কি লিখিছে, ৰজনীয়ে সতৰামক কৈছে ৰাতিলৈ আহিবি, লগ বিহু কৰিম, লগ বিহু কৰিম। আজিকালি আমি যিটো মুকলি বিহু বুলি কওঁ, তাৰমানে অৰণ্যৰ কাষত বা পথাৰৰ মাজত যিটো বিহু ডেকা গাভৰুৱে কৰিছিলে, সেই বিহুটোৰ নাম লীলা গগৈয়ে মুকলি বিহু বুলি কৈছে, মুকলি বিহু। লীলা গগৈয়ে বিহু পৰিৱেশ্য কলাক তিনি ভাগত ভাগ কৰিছে, এটা হৈছে ডেকা গাভৰুৰ বিহু মুকলি বিহু, এটা সমজুৱা বিহু যিটো ৰাইজৰ বিহু, যিটোক আমি হুঁচৰি বুলি কওঁ, আৰু এটা কেৱল নাৰীসকলৰ বিহু যাক জেং বিহু বুলি কয়, বা গাভৰু বিহু বুলি কয়, বা ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে টকা বিহু বুলি কয়, টকা বিহু। এতিয়াই সাম্প্ৰতিক কালত আৰু এটা মই দেখিছো যে বোৱাৰীসকলে বিহু কৰিছে, কৰিব, কৰিবই, আমি বাধাটো কাকো দিব নোৱাৰো, সেইটো বেয়া হৈছে ভাল হৈছে সেইটো বেলেগ বেলেগ মানে পৰিৱৰ্তনক কোনো বাধা দিব নোৱাৰে। বাৰু মই অৰণ্যৰ কাষৰ যে বিহুৰ কথা কৈ আছিলো, পথাৰৰ মাজৰ বিহুৰ কথা কৈ আছিলো, তেতিয়া ডেকাসকলে বিহু গাইছিলে আৰু গাভৰুসকলো আছিলে, কোনো কোনোৱে কৈছে যে ডেকা অলপ আঁতৰত আছিলে, গাভৰু অলপ আঁতৰত আছিলে, আমি কোনো দেখা নাই। 1200শতিকাত আমি কোনো দেখা নাই, 1300শতিকা আমি কোনো দেখা নাই, 1400শতিকা দেখা নাই, শংকৰদেৱ 1449ত জন্ম হৈছিলে, 1500শতিকাত, 1523 চনত এখন যুদ্ধ হৈছিলে চুহুংমুং আৰু নীতিপালৰ মাজত, চুতীয়া ৰজা নীতিপাল আৰু আহোমৰ ৰজা চুহুংমুঙৰ মাজত, তাত বিহু কথাটোৰ উল্লেখ আছে, তাৰমানে সেই শতিকাত 1523-1516শতিকাত বিহুৰ কথাটো বুৰঞ্জীত উল্লেখ আছে, কি আছে, চন্দনগিৰিৰ পৰ্বতৰ পৰা যেতিয়া চুতীয়াৰ সৈন্যই আহোম সৈন্যৰ লগত যুদ্ধ কৰিলে, ওপৰৰ পৰা শিল বগৰাই দিছিলে, শিল বগৰাই দিলত তেতিয়া আহোম সৈন্যই ভাবিলে, সেনাপতি কনচেংমুং আছিলে, যে চুতীয়াসকলক এনেকে নোৱাৰিম, আমি বিহু গাই যাব লাগিব, কাৰণ চুতীয়াসকল বিহুত বহুত মতলীয়া হৈ থাকে, তেতিয়া বিহু গাই গাই গ'ল। আৰু তেতিয়া বহাগৰ 7 দিন, তেতিয়া 7 দিন আৰু নীতিপালক বধ কৰিলে, চুতীয়া সৈন্য উৰুকৃত হ'ল যে গ'ল, আৰু যুদ্ধ গ'ল, এতিয়া বিহু, তেওঁলোকে বিহু কৰিবলৈ লাগি গ'ল, লাগি গ'লত সেই সময়তে যুদ্ধ কৰি নীতিপালক বধ কৰিলে, আৰু সাধনীক তেতিয়া আত্মসমৰ্পণ কৰিবলৈ কৈছিলে, সাধনীয়ে আত্মসমৰ্পণ নকৰি যুদ্ধ কৰিলে, পাছতো আত্মসমৰ্পণ নকৰি চন্দনগিৰি পৰ্বতৰ পৰা আত্মজাহ দিলে, সেইদিনা কিন্তু বহাগৰ 7 তাৰিখ, 7 তাৰিখ, 7 বহাগত এতিয়া সাধনী উৎসৱ পাতে। মই এই কথাটো এইকাৰণেহে কৈছো যে বুৰঞ্জীত বিহু কথাটো কেতিয়া উল্লেখ আছে। বাৰু এই যে কৈছে যে অৰণ্যৰ কাষত বিহু আছিলে এটা সময়ত, কৰ্মৰ বিকাশটো ক'বলৈ কৈছে যে চোতাললৈ কেনেকে আহিলে, চোতাল, তাৰপিছতো গৃহস্থৰ চোতাললৈ আহিলে, তেতিয়াতো সেই বিহুতে জীৱন সংগিনী নিৰ্বাচন কৰিছিল। আৰু বিহু নামত 3টা মূল প্ৰতিপাদ্য বিষয়, এটা হৈছে প্ৰেম, এটা হৈছে মিলন, এটা হৈছে বিৰহ, বিৰহ, আৰু অভিমান আছে, অভিযোগ আছে, দেহ আছে, ৰূপ বৰ্ণনা আছে, সৌন্দৰ্য বৰ্ণনা আছে, প্ৰকৃতিৰ উপমা আছে, চাৰি শাৰীত এটা বিহু নাম ৰচনা হয়, প্ৰথম 2টা শাৰীত প্ৰকৃতিৰ এটা উপমা থাকে,
বা সমসাময়িক কালৰ এটা ঘটনা থাকে বা এটা ৰূপক থাকে। ৰূপক কেনেকুৱা, মাখিৰ মূৰ কাটি ঢোলটি সাজিলোঁ এনেকুৱা ৰূপক, সমসাময়িক কালৰ ঘটনা কেনেকুৱা, উকিয়াই উকিয়াই ৰেলগাড়ী চলিলে ডিপুৰত গধূলি গ'ল বা দীঘৌত গুমগুমাই কোম্পানীৰ জাহাজ হৈ ঢেঁকী গুমগুমাই থোৰা, এইবিলাক সমসাময়িক কালৰ ঘটনা। প্ৰকৃতিৰ ৰূপৰ মা কেনেকুৱা, চৰাই হালধীয়া পাখি বিনন্দীয়া খুটি খাই অৰণ্যৰ টোপ, দিনৰ দিনটো এবাৰ এনে দেখিলে পেটতো নেলাগে বৌ, এইবিলাক গাইছিলে। সেই কথাখিনি আছিলে। আৰু যিমানখিনি বিহু নাম পুৰুষে ৰচনা কৰিছিলে, ডেকা ল'ৰাই ৰচনা কৰিছিলে, প্ৰায় সিমানখিনিয়ে খুব সম্ভৱ নাৰীয়ে ৰচনা কৰিছিলে, ৰচনা কৰিছে। এই যে এটা বিহু নাম ভূপেন হাজৰিকাই গায়, ভূপেন হাজৰিকাই বেছি বিখ্যাত কৰিলে, কচু টেঙা খুতৰা বিলাহী ঢেকীয়া জুতি লগায়ে খাবা, গধূলিৰ পৰা দুৱাৰ খুলি থম বিৰালী যোৱাটি যাবা, এইটো ছোৱালীৰ নাম, ছোৱালীৰ নাম ন, ছোৱালীজনীয়ে কৈছে যে গধূলি সময়ৰ পৰা দুৱাৰ খুলি থম মেকুৰীটো যোৱাটি যাবি, সেই ছোৱালীয়ে কৈছে। তেনেকুৱা ছোৱালীয়ে ৰচনা কৰা বহুত বিহু নাম আছে। কালি ৰুই গলো কাচি ৰোৱা দৰা, হয় ছোৱালীহে ৰোৱা ৰুৱে, কোনে ফেনেকিলে আদি, কোনে আলিটো ফেলেকিলে, শহুৰৰ পুতেকৰ খোজত চিনি পালো কেনেকৈ পাৰো মই গালি, সেইবোৰ ছোৱালীয়ে লিখা বুলি নিজে ধৰিব পাৰি। ল'ৰাই লিখাটো নিজে ধৰিব পাৰি, কেনে লিখা নহয় ৰচনা কৰা, ৰেকলীয়া বৰতে মলীয়া পথাৰত হলীয়া মতামুহ বালো, মানে মতামুহ কোনে বাই, ল'ৰাই বাই, ল'ৰাই বাই, হয়নে, জাকৈয়া ছোৱালী যাই উকি মাৰি তুমি বুলি উলটি চালো। বাৰু যি হওক, দুটা তাৰ ধাৰণা আছে, ধাৰণাহে কৰিব পাৰি দেই। এটা ধাৰণা হৈছে যে এটা সময়ত কিছুমান উৎসৱ বা কিছুমান ৰং ৰহইচ ৰাস্তা ৰাস্তাই ৰাস্তাই কৰিছিলে, এতিয়া মহোহো গীত গায়, মহ খিন্দা গীত গায়, সেইবিলাক ৰাস্তাই ৰাস্তাই কৰি যায়, বহুত জেগাত ৰাস্তাই ৰাস্তাই আনন্দ কৰি যায়। এই যে গোটেই চতৰ মাহতো যে পথাৰৰ জুৰিয়াহঁতৰ তলত বা অৰণ্যৰ কাষত বিহু কৰিলে, কৰাৰ পিছত এতিয়া যে খেতিলৈ যাব লাগিব, গতিকে এই বহাগৰ প্ৰথম দিনা বা গৰুৰ বিহুৰ দিনা তেওঁলোক কি কৰিলে, গাঁৱৰ বাটে বাটে যে আজিয়ে শেষ আৰু আমি বিহুটো দেখুৱাম, বৰ দেখিবলৈ ধুনীয়া হৈছে, তেনেকে বাটে বাটে গাই যাওঁতে কোনোবা ধনী মানুহে হয়তো তেওঁলোকক চোতালতো গাবলৈ মাতিলে, হয়, আৰু সেই ধনী মানুহলৈ মাতাৰ পিছত কাষৰ ঘৰলৈ মাতিলে, ইঘৰলৈ মাতিলে, সিঘৰলৈ মাতিলে, তেনেকেই হয়তো চোতাললৈ বিহুটো যাব। কথাটো মনত ৰাখিবা যে ধনী মানুহে মাতিলে, হয়, আৰু সেই পৰম্পৰাটো অনুসৰি এতিয়াও কিন্তু হুঁচৰি আৰম্ভ কৰোঁতে কোনো নেতৃস্থানীয় ব্যক্তিৰ ঘৰত আৰম্ভ কৰে, গাঁওবুঢ়াৰ ঘৰত আৰম্ভ কৰে, মন কৰিছানে, পাছলৈ পাছলৈ বৈষ্ণৱ ধৰ্ম আহিলে, সত্ৰ আহিলে গোসাঁই ঘৰতো আৰম্ভ কৰে, এনেকুৱা কথা আহিছে, এতিয়াও নেতৃস্থানীয় ব্যক্তিৰ ঘৰতে কৰে। এইটো প্ৰথম ধাৰণা। দ্বিতীয় ধাৰণাটো লীলা গগৈয়ে কৈছে যে 1614 চনৰ পৰা 1694 চনৰ পৰা 1714 চনলৈ এই সময়ছোৱাত ৰুদ্ৰসিংহই ৰংঘৰৰ বাকৰিলে বিহু মাতিছিলে। লীলা গগৈয়ে ৰুদ্ৰসিংহৰ কথা কোৱা নাই যে স্বৰ্গদেউসকলে বিহুক পৃষ্ঠপোষকতা কৰিছিলে আৰু পথাৰৰ বিহুক স্বৰ্গদেউৰ ঘৰত গাবলৈ নিমন্ত্ৰণ কৰিছিলে আৰু ৰাইজক মান্যতা প্ৰদান কৰি সেৱা কৰিছিলে। স্বৰ্গদেউৰ ঘৰত যেতিয়া গালে, তেতিয়া ডা ডাঙৰীয়াসকলেও বিহু গাবলৈ মাতিলে, বুঢ়া গোঁহাই ঘৰলৈ মাতিলে, বৰপাত্ৰ বৰগোঁহাই ঘৰলৈ মাতিলে, বৰপাত্ৰ গোঁহাই ঘৰলৈ মাতিলে, বৰফুকনৰ ঘৰলৈ মাতিলে, লাহে লাহে হাজৰিকাৰ ঘৰলৈ মাতিলে, শইকীয়াৰ ঘৰলৈ মাতিলে, বৰাৰ ঘৰলৈ মাতিলে, তেনেকৈ গোটেই সমাজখনতে বিয়পি পৰিল বুলি লীলা গগৈ কৈছে। এই দুয়োটা তত্ত্বৰে আমি অনুমান কৰিব পাৰোঁ। বাৰু, তেনেকৈ চোতাললৈ বিহু আহাৰ এটা ধাৰণা কৰিব পাৰি, যিকোনো কাৰণতে নহওক বিহুটো চোতাললৈ আহিল, আহিল আহিল গৃহস্থৰ চোতাললৈ আহিল। আহোঁতে কি হ'ল যে সেই বাটে বাটে যেতিয়া বিহু নাম গাই গৈছিলে, পুৰুষসকলেহে গাই গৈছিলে, আমাৰ এই আমাৰ আইসকল বা গাবৰুসকলে ঘৰত চিৰা পিঠা খুন্দা ঘৰখনৰ কামত আছিলে, সেইকাৰণে হুঁচৰি পুৰুষৰ অনুষ্ঠান হৈ পৰিলে। কিন্তু নাৰীসকলে বিহু নকৰাকৈ নাথাকিলে, নাৰীসকলেও বিহু কৰিবলৈ ধৰিলে, পাছলৈ পাছলৈ পাছলৈ, কেতিয়াবা বৰঘৰতে বিহু কৰিছে, কেতিয়াবা এই ৰাস্তাৰ কাষত বিহু কৰিছে, এইবিলাক কথা লিখা হৈছে। আৰু এই যে ৰাতি ৰাতি বিহু কৰিছিলে বুলি কৈছিলো, সেইটো 1940 চনমানলৈকে বকতা অঞ্চলত চলি আছিলে বুলি
লীলা গগৈ লিখিছে আৰু শিৱসাগৰ বকতা বকতা হেমবুঢ়া গোহাঁয়ো লিখিছে চল্লিশ চনলৈকে চলি আছিলে সেইটো গৃহস্থৰ চোতাললৈ গ'ল দ্বিতীয় পৰ্যায়টো হয় হয় তৃতীয় পৰ্যায়টো এই গৃহস্থৰ চোতাললৈ যোৱাৰ লগে লগে বিহুলৈ পৰিৱৰ্তন আহিলে যে ৰজাৰ ঘৰত গাবলৈ গৈছে হয় গতিকে এনেকে গালে নহ'ব গতিকে তাৰ চিধাই গৈ আৰু ইয়া হু বুলি কৰিব নোৱাৰি হয় তেতিয়া মই যে কৈছো যে এই যে নিৰক্ষৰ চহা সজা বুলি যে কৈছিলো আচলতে তেওঁলোক নিৰক্ষৰ স্কুল কলেজ নাই কাৰণে তাতে সেই মানুহখিনিৰ এচাম মানুহ অসাধাৰণ মেধা শক্তিৰ আছিলে প্ৰখৰ স্মৃতি শক্তিৰ আছিলে আৰু এটা সৃজনীশীল মন আছিলে নিৰক্ষৰ চহা সজাৰ শব্দ তিনিটাৰ সলনি মই কি কৈছো যে অসাধাৰণ মেধা শক্তি আছিলে তেতিয়া স্কুল কলেজ থকা হলে সেইবিলাক ল'ৰা ছোৱালী পৰীক্ষাত ফাৰ্ষ্ট হ'লহেঁতেন কোৰ্ট কাছাৰী থকা হ'লে সেই মানুহবিলাকে চাকৰি পালেহেঁতেন এই অসাধাৰণ মেধা শক্তিৰ মানুহসকলে কি কৰিলে যে গৃহস্থৰ চোতালত বা ৰজাৰ ঘৰত গোৱাৰ আগতে আমি অকণমান গুৰু গম্ভীৰ এটা অনুষ্ঠান কৰিম সেই গুৰু গম্ভীৰ অনুষ্ঠানটোতে কি কৰিলে পদ ঘোষা গোৱা এটা ঘোষা পদ গোৱাৰ এটা ঘোষা পদ ঐ ফুল ৰমক বিজুলীৰ চমক কাঞ্চন ভানুমতি গাহকৰে ৰমক জমক ইয়াৰ নাম এই অনুষ্ঠানটোৰ নাম অনেক হৈছে দেই হুঁচৰি পদ বহুত আছে বিশটামান সুৰ আছে হুঁচৰি দলৌ চৰাই পাণগুচি পামোল থুকিৰ ওপৰ শৰাই এনেকুৱা বিশটামান সুৰ আছে মই এইখিনি সময় পালে গাই শুনাম আৰু এই শব্দটো হা বিষ্ণু ৰাভাই কৈছে হুঁচৰি শব্দটো হা চাৰি শব্দৰ পৰা হৈছে আনন্দ দুৰুলিকৃত হোৱা হা চাৰি আনন্দ দুৰুলিকৃত হোৱা তীৰ্থ ফুকনে কৈছে যে আহোমসকলৰ এটা অনুষ্ঠান ৰুংচেৰি সেই ৰুংচেৰি শব্দটোৰ পৰা হুঁচৰি শব্দটো আহিব পাৰে আৰু এই বিহু শব্দটো বৈহু বা পৈহু শব্দৰ পৰা আহিছে বুলি কৈছে বৈহু বা পৈহু গৰুক গা ধোৱা গৰুক গা ধোৱাটো পৈহু বুলি কৈছে মই চমুৱাই কৈছো আৰু দেই শব্দ দুটা কেনেকে হ'ল কৈছো সেই যে আহিলে যে বিহু শব্দটো আহিলে আৰু গৰুক মান্যতা প্ৰদান কৰিছিলে গোক পূজা কৰিছিলে খেতি কৰিছিলে খেতি কৰিবৰ কাৰণে সেইকাৰণে প্ৰথম দিনাখনত গৰুক মাহ হালধিৰে নোৱাইছিলে গৰু বিহু হৈছিলে তাৰপিছত মানুহো বিহু বিহু হ'ল এনেকে সাত দিনলৈকে বিহু পাতিছিলে ওঠৰশ ঊনত্ৰিশ কি ত্ৰিশ চনত হলিৰাম ঢেকিয়াল ফুকনে এখন কিতাপ লিখিছিলে এই আজিৰ পৰা প্ৰায় দুশ বছৰে হ'ব হ'ল ন আসাম দেশৰ আসাম বুৰঞ্জী বোধ হয় তাত লিখিছিলে যে চৈধ্য মাহৰ মাহৰ সংক্ৰান্তিৰ পৰা ছদিন সাতদিন বিহু হয় সাতদিন যে বিহু হয় এই কথাটো আজিৰ পৰা দুশ বছৰ আগতে হলিৰাম ঢেকিয়াল ফুকনে লিখি থৈ গৈছিলে তাৰ আগত সাতদিন বিহু কথাটো কোনেও উল্লেখ কৰা নাই যে হওক সাতদিন বিহু পালন কৰিছিলে ই যথেষ্টখিনি ইয়াত লোকাচাৰ আহিলে গৰু বিহু মানুহ বিহু আৰু বিহুৰ নাম দিলে চেনেহী বিহু কুটুম বিহু হাত বিহু এনেকুৱা একেবাৰে শেহৰ দিনটোৰ চেৰা বিহু চেৰা বিহু সাতদিন নাম দিছে কোনোবাই গোসাঁই বিহুৰ নাম দিছে এনেকুৱা কেনেকুৱা নাম দিছে সেইটো গৃহস্থৰ চোতালৰ বিহুটো দ্বিতীয় আৰু এটা যেতিয়া পৰিৱৰ্তন হৈ আহিছে ৰজাৰ ঘৰলৈ বিহু যাওঁতে বিহুটো গুৰু গম্ভীৰ হৈছিলে ৰজাৰ ওচৰত ভয় কৰি বিহু নাম গাইছিলে হে দেউতা ঈশ্বৰৈ নামত নধৰিবা দে দেউতা ঈশ্বৰৈ পদত নধৰিবা দে দেউতা ঈশ্বৰৈ আমাৰ চেঙেলীয়া মন এনেকুৱা নাম স্বৰ্গদেউক প্ৰশংসা কৰি নাম গাইছে স্বৰ্গদেউ ওলালে বাটচৰাৰ মুখলৈ দুলিয়াই পাতিলে ধলা কাণত জিলিকিলে মকৰে কুণ্ডলে বা নৰাৰ জাং ফাই গাতে গুমচেঙৰ চোলা এনেকুৱা লৈ তেনেকুৱা নামবিলাক মানে সেই স্বৰ্গদেউক লৈ আজিলৈকে প্ৰচলিত হৈ আছে সেইটো তেতিয়াৰ দিনত ৰচনা কৰা আৰু এটা ঢাপ বিহুলৈ আহিলে সেই ঢাপটোত যেতিয়া বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিলে শ্ৰীমন্ত শংকৰদেৱে তেতিয়া বিহুলে বৈষ্ণৱ সংস্কৃতিৰ বহুত আহি গ'ল এতিয়া বিহুত আশীৰ্বাদ দিয়ে আশীৰ্বাদ দিয়ে প্ৰথম আশীৰ্বাদটো এনেকুৱা আছিলে বোলে এটা বাতিত নহৰু এটা বাতিত পনৰু এটা বাতিত খুতৰা শাক মূৰৰ চিলিং চিঙি আশীৰ্বাদ কৰিছোঁ গৃহস্থ সকলো ঠাইত বোলে লাউত দিবা হেনালি জিকাত দিবা যায় বছৰেকৰ দুমাহিত পুৰিবৰ নিয়ম এনেকুৱা ধৰণৰ আশীৰ্বাদবিলাক দিছিলে পাছলৈ
সেই আশীর্বাদ বিলাক আহিলে নমো নমো নারায়ণ প্রসন্ন হয়ে আগতে বিহু দেব দেবীর কথাই আসলে আই সরস্বতী লং ফুল বকুলি তোমালে মানি যাও কি তোমালে মানি যাও শুকুলা ছাগলী মাহে পরমানে দি পাছত যেটা বৈষ্ণব ধর্ম আহিলে বিহুত তেতিয়া ভগবানের কথাটো আহিলে দ্বিতীয় স্থানতে আহিছে প্রথমের প্রণাম আই সরস্বতী আই সরস্বতী দ্বিতীয়ের প্রণাম হরি মন করেছে এনেকো কব পারে প্রথমে প্রণাম প্রভু কি ভগবন্ত ভগবন্ত দ্বিতীয় সরস্বতী আয় এনেক নাই কোয়া প্রথমে প্রণাম আয় সরস্বতী পাছলে পাছলে কিন্তু ভগবানক এক নম্বর স্থান দিছে হে কৃষ্ণ স্বামী করেছো মিনতি পাতি আমি বিহুরে খেলা আপনার ক্ষীরত লই ন কথা করে যাম রাখিবা সংকটর বেলা এনেকুৱা বিহু নামে বর্তমানে বার বার তারপিছতে কৃষ্ণাই মূরে বকুল ফেলে পাই নিয়র পাই মুকুলি হলে এনেকুৱা বিহু নাম এনেকুৱা পদ ঘোষাও আহিলে গোবিন্দ কৃষ্ণ রাম নারায়ণ হরি জয় এনেকুৱা পদ ঘোষাও আহিলে কোনো কোনোৱে এইখিনি কৈছে যে এইখিনি অহাৰ পৰা বিহু এটা মুঠ খোলালে বুলি কৈছে বৰ ভাল মন্তব্যও দিয়া নাই কিন্তু পৰিৱৰ্তন হবই মই কৈছো এতিয়া ৰজাৰ ঘৰলৈ অহাৰ পৰা এটা পৰিৱৰ্তন আহিলে বিহু এটা সাম্য মূৰ্তি ধাৰণ কৰিলে আৰু নাচবিলাকো কাপোৰ কানিও সুন্দৰকৈ পিন্ধিবলৈ আৰু এটা সময়ত আমি কলো যে ই আমাৰ পৰম্পৰা কিন্তু আমাৰ কোনো স্থায়ী পৰম্পৰা নাই পৰম্পৰা এটা সদায় মাজত ধৰিহে সৃষ্টি হয় এটা সময়ত আমি পৰ্বতৰ গুহাত আছিলো জন্তুৰ কেঁচামুঙো এনেকে এনেকে খাইছিলো সেয়া আমি পৰম্পৰা বুলি কওঁ নেকি নকওঁ পৰম্পৰা বুলি কওঁ